কাৰ এণ্ড ৱেলকাম বেক টু মাই আনাডাৰ ব্লগ বুলি ক'লেও বেয়া নহয় যিহেতু আচলতে মই বহুত দিন মানে কি হ'ল বেছি সমস্যাগে পাঁচ ছমাহমানৰ আগতে ভিডিঅ' মানে এডিট কৰা বা ভিডিঅ' দিয়া ষ্টাৰ্ট কৰি দিছিলোঁ ছ' ৱেলকাম বেক টু মাই চেনেল আচলতে মই টাইম পোৱা নাছিলোঁ আচলতে আৰু নিজৰো মানে প্ৰেগনেঞ্চি যিহেতু চলি আছে সেইটো জুনৰ মোৰ লাষ্টত আচলতে মোৰ ডিউ ডেট দিছে চ' আচলতে ভিডিঅ' বনাব পৰাই নাই ছ' ক্ষমা পাৰ্টি বহুতে কৈ আছিলে ভিডিঅ' কিয় বনাব পৰা নাই কি কথা চ' আজিৰ কাৰণে কৈ দিলোঁ বাৰু যি কি নহওঁক ভিডিঅ' বনাম লাহে লাহে যেতিয়া মই আজৰি হৈ যাম তেতিয়া আচলতে ভিডিঅ' ধুনীয়াকৈ বনাব পৰা হ'ব কিন্তু এতিয়া মানে যিহেতু মোৰ চিটুৱেশ্যনটো গম পাইছে আৰু যিহেতু গৰমো বেছিকৈ পৰি গৈছে যিটো এপ্ৰিল শেষ হৈ গৈছে মে'ৰ পৰা ধৰ গৰমটো বেছিকৈ আহি গৈছে আৰু যিকোনো লাহে লাহে মই ভিডিঅ'টো বনাই থাকিম আৰু ভিডিঅ' কিছুমান মই ক্লিপ লৈ থৈ দিছোঁ আচলতে ইয়াতে মই ইডিট কৰিবলৈ টাইম পোৱা নাই নিজৰো দেহাটো অকণমান বেয়া হয় আৰু বিশেষকৈ ফাৰ্ষ্ট প্ৰেগনেঞ্চিটো ইমান টাফ নহয় আচলতে কিন্তু ছেকেণ্ড টাইমৰ প্ৰেগনেঞ্চিটো আচলতে বহুত বেছিকৈ টাফ হয় সেইকাৰণে কাৰণে টাফ হয় ধৰক আপুনি ফাৰ্ষ্ট বেবীটোকো টাইম দিব লাগে যিহেতু তাক মই এতিয়া স্কুলত দি দিলোঁ চ' গোটেই স্কুলৰ পঢ়াৰ পৰা আদি কৰি গোটেই প্ৰেছাৰখিনি আহি যায় আচলতে আৰু সেইখিনিত প্ৰেছাৰো বস্তু আচলতে মানে কি কয় তেহেঁতক এতিয়াও এৰি দিব পৰা নাই নিজে অকলে পঢ়িব বা কিবা এটা কৰিব বুলি আচলতে সেইখিনিও গোটেইখিনি চম্ভালিব লগা হৈছে এজনী আৰু মাক এজনী ৰেচপচিবিলিটি বহুত বেছি হয় চ' সেইফালে তাকো মই টাইম দিব লগা হৈ আছে সেইফালে নিজৰ বডিও চাব লগা হৈ আছে ইফালে আহিব লগা সন্তানৰ কাৰণেও মানে সেইখিনিও প্ৰিপেয়াৰ কৰি থকা হৈছে চ' আশীৰ্বাদ কৰিব বাৰু যি কি নহওক ভিডিঅ'টো মই ইমান বেছি দীঘলো নকৰোঁ আৰু অলপ দিনৰ আগত আমি আচলতে ঠেঙাল মেলাৰ গৈছিলোঁ অলপ দিন নহয় মেখেলা পূৰা কৰি নেক্সট মানে ছয় সাত মাহৰ আগত চাগে গৈছিলোঁ চ' ভিডিঅ'টো মই ইডিট আজি কৰিবলৈ সময় পালোঁ চ' ভাবিলোঁ যে ভিডিঅ'টো দি দিওঁ চ' আপোনালোকে ভিডিঅ'টো মাজলৈ আগবাঢ়ক আৰু আপোনালোকে যে যদি চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু যিসকলেতো পুৰণাকৈ চাই আছে সিসকলেতো গম পায়েই আৰু ধুনীয়া ধুনীয়া মই প্ৰেগনেঞ্চি টিপছ লৈ আহিম আপোনালোকক চ' আপোনালোকে গোটেইখিনি ফ'ল' কৰি যাব তেনেহ'লে হ'ল ভিডিঅ'টো মাজতে আৰু ইয়াতে এইফালে আমি ঠেঙাল মেনৰ পাই গৈছোঁহি আৰু ইয়াতে পাৰ পাৰ্চন আছিলে ওৱান ফিফটি নে টু ফিফটি কেনেকৈ কিবা এটা চিয়'ৰ মই নহয় পাহৰি গ'লোঁ আচলতে যিটো ভিডিঅ'টো মই ইডিট কৰাত টাইম হৈছিলে আৰু খুবেই ধুনীয়া পৰিৱেশ চ' আপোনালোকে ইয়াতে যাব পাৰে আৰু মানে সৰু ল'ৰা ছোৱালীৰ কাৰণেই হওক বা ডাঙৰ মানুহৰ কাৰণেই হওক সকলোৱে এটা মানে ধুনীয়া ফেমেলি টাইম স্পেণ্ড কৰিব পাৰে আৰু খুব বেছি ধুনীয়া আচলতে ইয়াৰে ডেক'ৰেট মানে বহুত বেছি ধুনীয়া কৰি ৰাখিছে বাহিৰতে আৰু বতৰ যদি অকণমান ৰ'দ চ'ড দি থাকে আচলতে বেছি ভাল লাগে যিহেতু বৰষুণ দিলে ধৰক গোটেইখিনি বাহিৰতে এৰেঞ্জমেণ্ট কৰা আছে বেছিকৈ চ' অকণমান প্ৰব্লেম হয় আৰু ভিতৰৰ ভাগতো পুৰণা যিসকলৰ তেওঁলোকৰ ফেমিলি কিছুমান পিকচাৰ লাগি থোৱা আছে আৰু ঊনৈছশ ঊনত্ৰিছ চনৰ ৰায়বাহাদুৰ শিৱপ্ৰসাদ বৰুৱাই আচলতে এই বাংলাটো নিৰ্মাণ কৰিছিলে তেওঁলোক মানে তেওঁ নিজৰ পৰিয়ালৰ লগত থাকিবলৈ কিন্তু ঊনৈছশ পঞ্চাছ চনৰ সেই ডাঙৰ ভূমিকম্পটোতে আচলতে এই ঘৰটো বহু ক্ষয় ক্ষতি হৈছিলে চ' তেওঁলোকে আচলতে কেলকাতালৈ গুচি যায় এই ঘৰটোৰ পৰা আৰু ইয়াৰ ভিতৰতে আচলতে খোৱা বোৱা সকলোখিনি সুবিধাও আছে যিহেতু ৰেষ্টুৰেণ্ট বাৰ টাইপ আছে চ' আপোনালোকে যিসকলে ইয়াতে ভিতৰত খাব পাৰে সেইটো কামো কৰিব পাৰে মানে খোৱা মেলাখিনি কৰিব পাৰে যিসকল আমি সেইদিনা আচলতে খাই গৈছিলোঁ নে বাহিৰত খালোঁগেনে কিবা এটা হ'ল চ' মোৰ সেইকণ ভিডিঅ' থাকি গ'ল চ' ত' দেখাব নোৱাৰিলোঁ চ' আজিলৈ ভিডিঅ'টো ইমান ট্ৰেণ্ড কৰিছোঁ